কিন্তু এইটোৱে ষ্টক মাৰ্কেটত এইটোৱে নহয় যে বলটো আপুনি মাৰি দিলে সেইভাবে আপোনাৰ ঘূৰিয়েই যে আহিব সেইটো কথা নহয়। মই ইমানটো আপোনালোকক গ্যাৰান্টি দিব পাৰো যে 3 দিন এই কোৰ্সটো কৰাৰ পিছত আপোনালোকে আৰু ষ্টক মাৰ্কেটৰ কোৰ্স কৰিব নালাগে যদিহে আপুনি শিকাৰ মানসিকতাৰে আহে তেতিয়া। এই কোৰ্সটো যদি আপুনি কৰে 3 দিনীয়া তাৰ পিছত আপুনি যদি পৰিপক্ক এজন ট্ৰেডাৰ নহয় মোৰ ফৰ্মুলাৰ মতে আমাৰ ফৰ্মুলাৰ মতে আমাৰ সেটআপৰ মতে আপুনি কাম কৰিব যদি এক মাহ কন্টিনিউ আমাৰ সেটআপৰ মতে কাম কৰিব যদি লস হয় আপুনি ফিজৰ 10 গুণ পইচা মই আপোনালোকক ঘূৰাই দিম। নমস্কাৰ বন্ধুসকল জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালো। আজি 12 তাৰিখ 5 মাহ 2023 চন যেহেতু আজি শুক্ৰবাৰ আপোনালোকে দেখিলে আজি মাৰ্কেটখনে কেনেকুৱা ধৰণৰ কি ৰিয়েকশন কৰিলে আপোনালোকে দেখিলে আজি মাৰ্কেটখনে নিফটিৰ ক্ষেত্ৰত যদি ক'ব যাওঁ নিফটিৰ 50 ক্ষেত্ৰত যদি ক'বলৈ যাওঁ ই তলত ওপেন হ'ল গেপ ডাউন স্লাইড গেপ ডাউন ওপেন হৈ ই আমাৰ সাপোৰ্ট এৰিয়াৰ আশে-পাশে ই থাকিলে আৰু তাৰ পৰাই এটা মুভ লৈ সুন্দৰ এটা ৰেলী কৰি সি বহু ওপৰলৈ গুচি গ'ল। এতিয়া কথা হ'ল যে আপুনি যে যিকোনো যে এতিয়া যে এটা সেটআপ শিকাই আছে বা আপোনাৰ যে ফৰ্মুলাটো শিকাই আছে এই ফৰ্মুলা মতে আজি ট্ৰেড বনিলে নে নাই যদি বনিলে কোড বনিলে কেনেকৈ বনিলে কিয় বনিলে যদি নাই বনা তেনেহলে আপুনি কি শিকাইছে যে ট্ৰেডে নকৰে। এতিয়া কথা বহুত আছে আপোনালোকক ইমান বিলাক আনসাৰ দিয়াৰ আগত মই এটা কথা কৈ ল'ব বিচাৰিছো যিহেতু আজি ট্ৰেড যদি চাওঁ আপোনালোকক যদি আমি ক'বলৈ যাওঁ আমি যদি 1 ঘণ্টা টাইম ফ্ৰেমত আমি লগাও ইয়াতে যদি আমি যদি সাপোৰ্ট ৰেজিস্ট্যান্স বনাও তেনেহলে আপোনালোকে দেখিব মই কালিৰখিনি মুছি দিছো ঠিক আছে মই মানে আজিৰখিনি মুছি দিছো মই কালিলৈকে ইয়াক মই এতিয়া সাপোৰ্ট ৰেজিস্ট্যান্স বনাম ইয়াক সাপোৰ্ট ৰেজিস্ট্যান্স বনাবলৈ হলে মই এইটো মোৰ কাৰণে এটা ৰেজিস্ট্যান্স ঠিক আছে আপোনালোকক যদি দেখাব যাওঁ ইয়াৰ পৰা ইয়াৰলৈকে মোৰ এটা সাপোৰ্ট আৰু ইয়াৰ ভিতৰতে গোটেই কাহিনীটো হৈ গৈছে যদি মই এইখন যদি এতিয়া মই 5 মিনিটলৈ গুচি যাওঁ মই যদি চাওঁ এতিয়া এই চাৰ্টখন এনে ধৰণে দেখিলো এনে ধৰণে দেখাৰ পিছত আজিৰ দিনটো কি হ'ল আজিৰ দিনটো ইয়ালে আহিলে প্ৰথম কেন্ডেলডাল বনিলে সেকেন্ড কেন্ডেলডাল বনিলে এতিয়ালৈকে একো বনা নাই ইয়াত আমি একোৱে বনা নাই আমাৰ সাপোর্ট লাইন ভাঙি দিলে কিন্তু সাপোর্ট লাইন ভাঙি দিলেই সাপোর্টটো ভাঙ খাই নাযায় কেতিয়াও মোৰ কোৰ্সৰ ষ্টুডেন্ট বিলাকে জানে যে এনেকে জোন নবনালেও হয় এডাল কৈও আমি যিহেতু বনাব পাৰো আমি সাপোর্ট ৰেজিস্ট্যান্স মই কোৰ্সত শিকোৱাৰ দৰে কিন্তু তাৰ পাছতো আমি যেনেকে ছডাল কেন্ডেলৰ কথা কওঁ 30 মিনিটৰ কথা কওঁ হেতু এটা ৰুল এটা আছে সাইন অফ ক্ৰাইটেৰিয়া হেতু চালে হৈ গ'ল আপোনালোকে তেতিয়া আপোনালোকে গম পাই যাব যে তাৰ পিছত আমাৰ ট্ৰেডটো কোড বনিলে কি হ'ল এতিয়া ইয়াত আপোনালোকে দেখিছে ইয়াত 5 মিনিটত এটা মই সুন্দৰ ইয়াত এটা আমাৰ সাপোৰ্টত এটা হেমাৰ দেখি পালো হেমাৰটো দেখি যোৱাৰ পিছত এটা কথা মনত ৰাখিব ইয়াৰ হাইটো মোৰ এন্ট্ৰি হ'ব আৰু লোটো মোৰ এসএল হ'ব এসএল কিমান 19 পইণ্ট মই আপোনালোকক কৈছিলো যদি এসএল টো 19 পইণ্ট থাকে তেনেহলে কি হ'ব 1:2 ৰিস্ক ৰিৱাৰ্ড হ'ব ইয়াৰ ৰিস্ক ৰিৱাৰ্ডটো ইমানটো হ'ব এয়া আমাৰ ৰিস্ক ৰিৱাৰ্ড আৰু আপোনালোকে যদি চাই তেনেহলে ট্ৰেডটোৱে প্ৰায় 3ডাল কেন্ডেলে আমাক আশে-পাশে আমাক টাৰ্গেটটো দি দিছিলে 5 10 15 মিনিটৰ ভিতৰতে আমাক টাৰ্গেটটো দি দিলে এইটো হ'ল আজি আমাৰ ট্ৰেড ঠিক আছে নিফটিৰ বাবে মই আপোনালোকক সকলো বিলাক কাটি দিও এতিয়া এটো হ'ল আমাৰ নিফটিৰ বাবে এতিয়া কথা হ'ল কি বেংক নিফটিত আজি কি আছিল কেনেকুৱা ধৰণৰ আছিল কি আছিল এতিয়া মই যাম বেংক নিফটিলৈ বেংক নিফটি যদি আমি চাবলৈ যাওঁ বেংক নিফটিত আপোনালোকে দেখিব বেংক নিফটিত কালি ক্লোজিংটো কৰবাত নহয় কৰবাত বা কালি লোটো আমাৰ কৰবাত নহয় কৰবাত আমাৰ কাৰণে সাপোৰ্ট মানে এই গুটেটো আমাৰ কাৰণে সাপোৰ্ট নহয় জানো গুটেটো আমাৰ বাবে সাপোৰ্ট হ'ব
একেবাৰে ইয়াৰ পৰা ইয়াৰলৈকে আমাৰ ছাপোৰ্ট, এই গোটেই জোনটো আমাৰ ছাপোৰ্ট জোন। এতিয়া কথা হ'ল যে মাৰ্কেট 12 তাৰিখে অপেন হ'ল ক'ত? মাৰ্কেট অপেন হ'ল আমাৰ ছাপোৰ্ট জোনত, আৰু ছাপোৰ্ট জোনতে আমি দেখিলোঁ যে একেবাৰে লোত আমি ইয়াত দেখিলোঁ যে বুলিছ হাৰামি এটা বনিছে। এই বুলিছ হাৰামি এটা বনিছে, আপোনালোকে দেখিছে এইটো, এই বুলিছ হাৰামিটো বনিছে। এই লোটো আমাৰ ইয়াৰ ষ্টপ লছ, আৰু গোটেই যদি আমি 1:1 যদি লগাওঁ, আমি 1:1 যদি লগাওঁ, আমি তাৰ অলপ সময়ৰ পিছতে আমি টাৰ্গেটটো পাই গ'লোঁ। এয়া হ'ল আজি আমাৰ আজিৰ আমাৰ ছেটআপ আৰু আমাৰ পইণ্ট। এয়াই হ'ল আমাৰ ছেটআপ। আৰু অহা কাইলৈৰ বাবে মানে সোমবাৰৰ বাবে কেনেকুৱা ধৰণৰ হ'ব, এইকেইদিন যদি মই ভিডিঅ' নিদিওঁ তেনেহ'লে আপোনালোকক যদি মই ছাপোৰ্ট ৰেজিষ্টেঞ্চটো ড্ৰ কৰিবলৈ হয়, আপোনালোকে এটা কথা বুজি পাইছেনে? ছাপোৰ্ট আৰু ৰেজিষ্টেঞ্চ মানে কি? ছাপোৰ্ট আৰু ৰেজিষ্টেঞ্চ মানে কি সেই কথাটো আপোনালোকে বুজি পাব লাগিব। ছাপোৰ্টটো হ'ল আমাৰ বাবে এটা ফ্ল'ৰ, ঘৰৰ আমি এটা ফ্ল'ৰ, আমাৰ ফ্ল'ৰখন যেনেকৈ, সেইটো আমাৰ বাবে ছাপোৰ্ট। আমি যে খোজকাঢ়ি ফুৰিছোঁ, আমি এটা ছাপোৰ্টত খোজকাঢ়ি ফুৰিছোঁ। সেই ছাপোৰ্টটো কি? আমাৰ সেই গ্ৰাউণ্ড, সেই ফ্ল'ৰখন। যদি বল এটা যদি মই তললৈ মাৰি দিওঁ, যদি ওপৰৰ পৰা তললৈ মাৰি দিওঁ, 100% বা 80 বা 90% প্ৰবেবিলিটি এইটোৱে আছে যে বলটো যদি আমি জোৰেৰে মাৰিছোঁ তেনেহ'লে জোৰেৰে ওপৰলৈও ঘূৰি আহিব। সেইটোৱে আমাৰ ছাপোৰ্ট বুলি কওঁ। আৰু ৰেজিষ্টেঞ্চ কি? ৰেজিষ্টেঞ্চ হ'ল যদি আমি বস্তু এটা জোৰেৰে চিলিঙৰ ফালে মাৰি দিছোঁ, তেনেহ'লে বলটো 80% ইয়াৰ প্ৰবেবিলিটি আছে যে বলটো চিলিঙত লাগি ঘূৰি আহিব, আৰু তাকেই আমি ৰেজিষ্টেঞ্চ বুলি কওঁ। কিন্তু এইটোৱে ষ্টক মাৰ্কেটত এইটোৱেই নহয় যে বলটো আপুনি মাৰি দিলে সেইবাবে আপোনাৰ ঘূৰিয়েই যে আহিব, সেইটো কথা নহয়। যদি বলটো যদি খুব জোৰেৰে মৰা হয়, তেনেহ'লে চিলিংখন যদি হেভি নাথাকে, চিলিংখন যদি হেভি নহয়, তেনেহ'লে চিলিংখন ভাঙি আৰু ওপৰলৈ গুচি যাবগৈ। কাৰণ চিলিঙৰ ওপৰতো আৰু এখন চিলিং আছে, সেইখন চিলিঙলৈ গুচি যাব। ডিপেণ্ড কৰিব এইটোৱে যে চিলিংখন কিমান হেভি। চিলিংখন যদি বহু হেভি, তেনেহ'লে বলটো তাৰ পৰা ঘূৰি আহিব। যদি বলটো যিমান জোৰেৰে গৈছে তাৰ তুলনাত যদি লোড ল'ব পৰা নাই চিলিংখনে, তেনেহ'লে সেইখন চিলিং ভাঙি আৰু ওপৰলৈ গুচি যাব। ঠিক তেনেদৰে ষ্টক মাৰ্কেটত এয়াই হ'ল ছাপোৰ্ট ৰেজিষ্টেঞ্চ। আপোনাক এটা কথা কওঁ, আপোনালোকে দেখিছে, এয়া দেখিছে মাৰ্কেটখনে কি কৰিছে। ৰ'ব 1 মিনিট। আপোনালোকক মই কৈছিলোঁ যে মাৰ্কেটখন ইয়াৰ পৰা ষ্টাৰ্ট হৈছে, দেখিছেনে? ইয়াৰ পৰা ষ্টাৰ্ট হ'ল ইয়াত এদিন শেষ হ'ল, নহয় জানো? আকৌ পুনৰ ইয়াৰ পৰা ষ্টাৰ্ট হ'ল, ইয়াৰ পৰা ষ্টাৰ্ট হৈ পুনৰ যেতিয়া এইখন আমাৰ ফ্ল'ৰ, এই ফ্ল'ৰখনলৈ যেতিয়া মাৰ্কেটখন আহিলে, পুনৰ এই ফ্ল'ৰখন ইমান ষ্ট্ৰং যে ইয়াৰ পৰা অহাৰ প্ৰেছাৰো ই অবজাৰ্ভ কৰি সি পুনৰ ওপৰলৈ গুচি গ'ল। এইবিলাককে কয় ছাপোৰ্ট। এতিয়া মাৰ্কেটৰ ছাপোৰ্ট ক'ত থাকে, কেনেকৈ হয় আদি সকলোবিলাক যদি বিতংভাৱে জানিবলগীয়া হয়, তেনেহ'লে আপোনালোকে আমাৰ যি প্ৰিমিয়াম কোৰ্চ আছে জংকি ট্ৰেডাৰ অফলাইন কোৰ্চ, মাত্ৰ 3দিনীয়া কোৰ্চ, এই 3দিনীয়া কোৰ্চত আপোনাক এজন পৰিপক্কভাৱে কৰি তোলাৰ সম্পূৰ্ণ প্ৰচেষ্টাৰে আমি এটা ডিজাইন, 3 দিনৰ এটা কোৰ্চৰ আমি ডিজাইন তৈয়াৰ কৰি ৰাখিছোঁ। আপোনালোকক সম্পূৰ্ণ এটা ছেটআপ, লগতে মানি মেনেজমেণ্ট, কোৱান্টিটি মেনেজমেণ্ট, এছএল হ'লে আপুনি কি কৰিব, কেনেকৈ আপুনি ট্ৰেড কৰিব, কেতিয়া নকৰিব, কোনটো ছাপোৰ্ট হেভি হয়, কোনটো ছাপোৰ্ট লুজ হয়, কোনটো ছাপোৰ্টে এতিয়াই কাম দিব, কোনটো ছাপোৰ্টে কাম নিদিয়ে আজি, এই সকলোবিলাক আমি এই 3 দিনৰ প্ৰচেষ্টাত আপোনালোকৰ মাজলৈ আনিছোঁ। যদি আপোনালোকে বিচাৰে অহা
27, 28 আৰু 29 মে'ত দুলীয়াজানত অনুষ্ঠিত হ'ব। আপোনালোকে তাত তলত দিয়া এই নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে আৰু আহিব পাৰে। 3 দিনত আপোনালোকৰ মই ইমানটো আপোনালোকক গেৰেণ্টি দিব পাৰো যে 3 দিন এই কোৰ্সটো কৰাৰ পিছত আপোনালোকে আৰু ষ্টক মাৰ্কেটৰ কোৰ্স কৰিব নালাগে। যদিহে আপুনি শিকাৰ মানসিকতাৰে আহে তেতিয়া এই কোৰ্সটো যদি আপুনি কৰে 3 দিনীয়া, তাৰ পিছত আপুনি যদি পৰিপক্ক এজন ট্ৰেডাৰ নহয়, মোৰ ফৰ্মুলাৰ মতে, আমাৰ ফৰ্মুলাৰ মতে, আমাৰ সেটআপৰ মতে আপুনি কাম কৰিব। যদি 1 মাহ কন্টিনিউ আমাৰ সেটআপৰ মতে কাম কৰিব, যদি লছ হয় আপুনি ফিজৰ 10 গুণ পইচা মই আপোনালোকক ঘূৰাই দিম। এয়া মোৰ বিশ্বাস, ইমান দিনে কৰি অহা ইয়াৰ এক্সপেৰিমেন্ট, ইমান দিনে মাৰ্কেটত কৰি অহা মোৰ এক্সপেৰিয়েন্সে ফলত মই এই কথাখিনি ক'ব পাৰিছো আপোনালোকক। মই বহু ফিন্দাই ক'ব পাৰিছো আমাৰ সেটআপটো ইমানেই সুন্দৰ, ইমানেই কম টাইমত 2 পেজ মাত্ৰ, ইমানেই সুন্দৰ। আপোনালোকে যদি এবাৰ শিকে আৰু ষ্টক মাৰ্কেটত একো শিকিবলৈ আপোনাৰ দৰকাৰ নাই, মাত্ৰ আমি বনাই থোৱা ভাতখিনি আপোনালোকে ডেইলি খাই গ'লে হৈ গ'ল। ঠিক আছে, মই আপোনালোকক ৰেজিষ্টেন্সৰ কথা যদি ক'বলৈ যাওঁ, ঠিক আছে, আপোনালোকে এয়া চাওক, এয়া আপোনালোকে দেখিছে ৰেজিষ্টেন্স, মানে মাৰ্কেট এই দিনাখন যে ওপেন হৈছিল, এই দিনাখন ওপেন হওঁতে মাৰ্কেট ইয়াৰ ওপেন হৈছিল নহয় জানো, ইয়াত মানে ইয়াত এই ৰেজিষ্টেন্স লৈছিল, মাৰ্কেটখন তললৈ আহিলে, তললৈ আহি পিনি পুনৰ ওপৰলৈ যেতিয়া গ'ল, এটা জোন আছে, এই সেম জোনতে এই মানে এইটো হ'ল, এখন হ'ল সিলিং, এখন হ'ল সিলিং, এখন হ'ল সিলিং। এই সিলিংখন ইমানেই হেভি যে ই গৈ পুনৰবাৰ ইয়াৰ পৰা ই ঘূৰি আহি ইয়ালৈ ঘূৰি আহিবলগীয়া হ'ল। এইটো কয় ৰেজিষ্টেন্স। মানে আমি বলটো ইয়াৰ পৰা মাৰি পঠালো, ইয়াত সাপোৰ্ট পালে, তাৰপিছত যেতিয়া আকৌ তলত আমি ড্ৰপ, সাপোৰ্টত যেতিয়া আমি ফ্লোৰখনত ড্ৰপ কৰি দিলো, তেতিয়া ওপৰলৈ গুচি গ'ল। কিন্তু ওপৰলৈ গুচি গ'ল, ৰখিল ক'ত? ৰখিল ক'ত? ইয়াত আগতে থকা যি এই আগতে এইটো আহিছিল ক'ৰ পৰা? সিলিংখনৰ পৰা আহিছিল, পুনৰ সিলিংখনলৈ গ'ল। কিন্তু এই সিলিংখন হেভি, সেইবাবেহে সিলিংখনত বলটো লাগি পুনৰ ঘূৰি আহিলে এই সাপোৰ্টটোলে। আপোনালোকে দেখিছে এই সকলোবিলাক বস্তু ৰিলেটেড হয়। সাপোৰ্ট কি হ'ব, ৰেজিষ্টেন্স কি হ'ব, আদি সকলোবিলাক বস্তু ৰিলেটেড হয়। সকলোবিলাক বস্তু আপোনালোকে জনাৰ অতি প্ৰয়োজন হ'ব। মই আপোনালোকক নেক্সট সোমবাৰৰ বাবে মাৰ্কেটে কি সাপোৰ্ট ৰেজিষ্টেন্স হ'ব মই ড্ৰ কৰি আপোনালোকক এবাৰ আঁকি দিছোঁ। আপোনালোকে যদি পাৰে ইয়াৰ পৰা কপি কৰি ল'ব, আপোনালোকৰ কামত আহিব। আৰু এবাৰ আঁকি দিব লৈছোঁ। আপোনালোকে দেখিলে মই টাইম ফ্ৰেমটো কিমানত লগাই থৈছোঁ, 1 ঘণ্টা। 1 ঘণ্টা মানে প্ৰতিডাল কেণ্ডেলৰ সময় হ'ল, এডাল কেণ্ডেলৰ সময় হ'ল 1 ঘণ্টা, মানে 1 ঘণ্টাৰ ভিতৰত এয়াই হ'ল ইয়াৰ ৰিয়েকশ্যন। আপোনালোকক মই যদি সাপোৰ্ট ৰেজিষ্টেন্স যদি বনাবলৈ যাওঁ, তেনেহ'লে ইয়াৰ পৰাই যাব, ইয়াৰ পৰাই এনেধৰণে যাব, সৰি এয়া হ'ব আমাৰ ৰেজিষ্টেন্স। ঠিক আছে, এতিয়া আমি চাম সাপোৰ্ট। সাপোৰ্ট যদি চাবলৈ হয়, আপোনালোকৰ ইয়াৰ পৰা যদি চাবলৈ যাওঁ, এয়া হ'ল আমাৰ সাপোৰ্ট। ঠিক আছে, ইয়াৰ ওপৰতো ক'ৰবাত ৰেজিষ্টেন্স আছে নি এবাৰ চাই লওঁ। যদি ইয়াৰ ওপৰতো হয়, ইয়েছ, ইয়াৰ ওপৰতো ৰেজিষ্টেন্স আছে। ইয়াৰ ওপৰত যদি ৰেজিষ্টেন্স আছে, এইটো আমাৰ বাবে ৰেজিষ্টেন্স হ'ব। ঠিক আছে, আপোনালোকৰ আৰু এটা যদি সাপোৰ্ট চাবলৈ যাওঁ, ইয়াৰ পিছত আৰু সাপোৰ্ট ক'ত আছে? ইয়াৰ পিছত আৰু সাপোৰ্ট আছে একদম ইয়াৰলৈকে আমাৰ সাপোৰ্ট, ইয়াৰ পৰা ইয়াক আমি অকণমান এয়া দেখিলেনে, এইটো ইয়াৰ লগত এনেকৈ কানেক্ট হৈছে, এইটো হ'ল আমাৰ সাপোৰ্ট। এতিয়া আমি ট্ৰেড কৰিম কিমান মিনিটত? আমি ট্ৰেড কৰিম 5 মিনিটছত। আমি এতিয়া 5 মিনিটছলৈ গুচি গ'লো। এয়া আমাৰ সাপোৰ্ট ৰেজিষ্টেন্স জোন
তৈয়াৰ হৈ গ'ল। এয়া হ'ল আমাৰ নেক্সট 15 তাৰিখৰ বাবে আপোনালোকৰ এয়াই হ'ল ছাপোৰ্ট ৰেজিষ্টেঞ্চ। এনেধৰণে ছাপোৰ্ট ৰেজিষ্টেঞ্চ কৰা হয়। আৰু আপোনালোকক লগতে আৰু এটা বস্তু আজি আপোনালোকক কৈ যাব বিচাৰিছোঁ, এই কেণ্ডেলটোনো কি হয়? এই কেণ্ডেলটো হ'ল প্ৰাইচ যে আমি যে এই যে বেংক নিফটিক যে অপশ্যন হওক বা ফিউচাৰ হওক বা যেনেকৈ নহওক যে আমি যে কিনিছোঁ বিক্ৰী কৰিছোঁ, ইয়াৰ ৰিয়েকশ্যনটোৱে হ'ল কেণ্ডেল। যেনে ধৰক আপোনালোকে এয়া দেখিছে গ্ৰীণ মানে কি? ইয়াৰ পৰা মানুহে কিনিলে একদম ওপৰলৈ গ'ল, ইয়াত অকণমান কিনাটো কমালে, ইয়াত বায়াৰ্ছখিনি শেষ হৈছে আৰু ইয়াৰ পৰা মাৰ্কেটক পুনৰ বিক্ৰী কৰিলে, মানে ৰঙা আহিলে। এই কেণ্ডেলবিলাক কি? এই কেণ্ডেলবিলাক হ'ল প্ৰাইচৰ ৰিয়েকশ্যন, মানে যিটো বৰ্তমান সময়ত চলি আছে, মানুহে আমি যে কিনিছোঁ বিক্ৰী কৰিছোঁ তাৰ প্ৰতিচ্ছবি, মানে তাৰ যি ৰিয়েকশ্যন, সেই ৰিয়েকশ্যনটোৱে হ'ল কেণ্ডেল। আৰু সেইটোকে আমি কেণ্ডেল বুলি কওঁ। আৰু তাৰে কেণ্ডেলৰ কিন্তু আৰু এটা কথা, এতিয়া আছে ইয়াৰ 5 মিনিট, মানে ইয়াৰ প্ৰত্যেকডাল কেণ্ডেলৰ সময়সীমা 5 মিনিট। এই 5 মিনিটত সেইখিনি সময়ত বিকা কিনা কৰি কি হৈছিল সেইটোহে আমি ইয়াত দেখিবলৈ পাইছোঁ। ধন্যবাদ। আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ।